নমস্কার বন্ধুসকল, আপোনালোকৰ ভালনে বাৰু? আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই আকৌ আপোনালোকৰ ওচৰলৈ সৰু সৰু দুটা ৰেচিপি লৈ আহিছোঁ, আশা কৰোঁ আপোনালোকে চাই ভাল পাব। এয়া হৈছে চিতল মাছ, এয়া 1.5 কেজিমান চিতল মাছ হ'ব। মই ধুনীয়াকৈ কাটি লৈছিলোঁ এইখিনি মাছ, কাটি লৈ এইখিনি ধুনীয়াকৈ ধুই লৈছোঁ, ধুই মেলি লৈছোঁ। এতিয়া মই এইখিনি নিমখ হালধি সানি ল'ম। আশা কৰোঁ আপোনালোকে চাই ৰেচিপিটো ভাল পাব। এয়া মই চাওক নিমখ আৰু হালধি সানি লৈছোঁ। মই এখন হাতেৰে কৰিব লগা হৈছে, আপোনালোকে জানে মোৰ এখন হাতত মোবাইল কেমেৰা লৈ মই ভিডিঅ'বিলাক কৰোঁ, গতিকে অকণমান খেলি মেলি হয়। ইফালে মই কেৰাহী গৰম হ'বলৈ দিছিলোঁ, এই তেলখিনি গৰম হৈছে। এতিয়া মই ইয়াতে মাছখিনি লাহে লাহে ভাজি ল'ম। আপোনালোকক গোটেইখিনি ভজা সম্পূৰ্ণ মই নেদেখুৱাওঁ, ভিডিঅ'টোৰ সময়ৰ কথা আছে, গতিকে মই যিমান পাৰোঁ চুটি কৰি দেখুৱাবলৈ চাইছোঁ। গতিকে মই কেইপিচমান মাছ ভাজি লৈ পেলাই মই আপোনালোকক ৰেচিপি দুটা বনাই দেখুৱাম। চিতল মাছৰ তৰকাৰী বহুতে বহুত ধৰণে বনায়, মইনো কেনেকৈ বনাওঁ, মই তাকে আজি আপোনালোকৰ ওচৰত দেখুৱাব ওলাইছোঁ। লাহে লাহে মাছখিনি মই ধুনীয়াকৈ ভাজি লৈছোঁ। এখন হাতেৰে অকণমান উঠাবলৈ দিগদাৰ, এয়া মোৰ মাছখিনি প্ৰায় ফ্ৰাই হৈ গৈছে, বাকীখিনি মই পিছত লাহে লাহে ভাজিম। মাছ ভজা হৈ গৈছে, এইফালে মই ইয়াৰ পকা জলকীয়া হয়, মই পাচলি যোগাৰ কৰিছিলোঁ, পাচলিত ইয়াৰ পকা জলকীয়া লাগিব এটা বা দুটা। বাকীখিনি মই ধুনীয়াকৈ চাফা কৰি ৰ'দত শুকাবলৈ দিম। কেতিয়াবা কেতিয়াবা ঘৰত জলকীয়াৰো নাটনি হয়, মই এই পকা জলকীয়াখিনি মিঠাতেলত বটল এটাত মিঠাতেল লৈ পেলাই মই জুবুৰাই থৈ দিম। মাজে সময়ে মিঠাতেলত জুবুৰাই থৈ দিয়া জলকীয়া ভাতৰ লগত খাই খুব ভাল লাগে, মই গতিকে মিঠাতেলত পকা জলকীয়াখিনি তিয়াই থৈ দিম। আৰু এইফালে চাওক, এয়া মই জিকা, সৰু সৰু জিকা 3টা সৰু সৰুকৈ কাটি লৈছোঁ, আৰু আলু এটা লৈছোঁ। আলু পকা জলকীয়াখিনি দেখিবলৈ কি ধুনীয়া লাগিছে, এইখিনি মই এতিয়া ৰ'দত দি থৈ দিম। আমি মাজে মাজে পানী দিয়া ভাত বুলি কওঁ, পানী দিয়া ভাত খাওঁ। ৰাতিৰ ভাতত পানী লৈ নিমখ তেল এনেকৈ সানি লৈ, নেমু চেমু সানি লৈ খাওঁ। তাতে এনেকুৱা পকা জলকীয়া পালে আৰু নালাগে আৰু। মই এইখিনি এতিয়া ছাইড কৰি থৈ দিলোঁ। আৰু এয়া পাচলিখিনি দেখিলে, পাচলিৰ লগত মই অকণমান ধনিয়া লৈছোঁ আৰু মছলাত যি যি লাগে, আমাৰ অসমীয়া মানুহৰ যি মছলা, আদা অকণমান, নহৰু এটা, কেঁচা জলকীয়া 2টা আৰু শুকান জলকীয়া 2টা, মাহপাত তাত 2 শিলা, এইখিনি মই ধুনীয়াকৈ লৈছোঁ। আৰু ইফালে ইয়াতে মই লৈছোঁ পিঁয়াজ, ডাঙৰ পিঁয়াজ 1টা সৰুকৈ কাটি লৈছোঁ। আদা নহৰু জলকীয়া গোটেইখিনি মই ইয়াতে একেবাৰে মিক্স কৰি ল'ম। মিক্স কৰি গোটেইখিনি পূৰা কৰি ল'ম। আপোনালোকে শেষলৈ ভিডিঅ'টো চাব, আশা কৰোঁ চাই ভাল পাব।
ইয়াতে মই লৈছো 5 টকাৰ পেকেট এটা বেহা ভগা বেহা আৰু ইয়া মই লৈছো এখনি লাগিব গোটা জিরা হয় মার মিঠি গুটি হয় আর এইফালে মই লৈছো বাদাম 5 টাকা প্যাকেট বেশি না লাগে 5 টাকা প্যাকেটে যেখিনি থাকে সেইখিনি মানে জোখ দিলে হবো এখিনি গোটেখিনি মই এটা মিক্স করি মিক্সে বটি যাম মোর পাচলি কিটা রেডি হৈ গল মশলাও যা রেডি হৈ গল আহক এতিয়া আপোনালোক মোৰ পাকঘৰলৈ ইয়াতে মই দুটা বিলাহী লৈ লৈছো সৰু সৰুকৈ কাটি এইখিনিও মই মিক্সিত গুড়া কৰি ল'ম ইয়াৰে মোৰ দুখন তৰকাৰী হৈ যাব এয়া মোৰ কেৰাহী গৰম হৈ গৈছে ইয়াতে মই এক কৰচ জোখত মিঠাতেল দি দিম কেৰাহীত তেল দিয়াৰ আগতে মই মছলাখিনি জিৰা জালুক আপোনালোকক ক'বলৈ পাহৰি গৈছিলোঁ ইয়াতে জিৰা জালুকো লৈছোঁ এতিয়া মই গোটেইখিনি মিক্সিত গুড়া কৰি ল'ম ইফালে মই এক কৰচ জোখত মিঠাতেল দি দিছোঁ আৰু ইলাইচি আৰু গৰম মছলা গোটা গৰম মছলা দিয়া ডালচেনি এনেকৈ মই তেলত দি দিছোঁ আৰু মাহপাত লগতে শুকান জলকীয়া গোটেইখিনি এতিয়া মই ধুনীয়াকৈ ভাজি ল'ম এয়া মোৰ গোটেই মিক্স কৰি লোৱা মছলাখিনি ৰেডি হৈ গৈছে মই এতিয়া গোটেই ইয়াতে ঢালি দিম ইয়াতে মই সৰু সৰুকৈ পিঁয়াজ বেলেগকৈ দিব পাৰিলোঁ হয় মই দিয়া নাই দিব পাৰে মই কিন্তু এটা পিঁয়াজ মিক্সিত একেলগে গুড়া কৰি লৈছিলোঁ সেই মছলাৰ লগতে তেনেকৈ ভাজিছোঁ সাধাৰণতে চব তৰকাৰীৰে মছলা একে হয় আমাৰ অসমীয়া মানুহৰ প্ৰথমে তেলত কি দিব লাগে তাৰপিছত পিঁয়াজ দিব লাগে তাৰপিছত জিৰা জালুকৰ পৰা আদা নহৰুখিনি দিবই লাগে সেইখিনি আমাৰ গৃহিণীয়ে প্ৰায় সকলোৱে জানেই এইখিনি মই এতিয়া 5 মিনিটমানলৈকে ভাজিম এইফালে মোৰ বিলাহীখিনিও মই ধুনীয়াকৈ মিক্সিত গুড়া কৰি লৈছোঁ বিলাহীখিনি মই মছলাৰ বাতিতে ৰেডি কৰি লৈছোঁ লৈ এইফালে মোৰ 5 মিনিট হৈ গৈছে মছলাখিনি ভজা গেছটো অকণমান শ্ল' কৰি দিছোঁ বেছি পাৱাৰত ভাজিব নালাগে মই কম পাৱাৰতে মছলাখিনি ভাজি লৈছোঁ মিক্স মছলাখিনি মোৰ ধুনীয়াকৈ ভজা হৈ গৈছে এতিয়া মই ইয়াতে বিলাহীখিনি দি দিম বিলাহীখিনি দি পেলাই আকৌ মই 1 মিনিটৰ পৰা 2 মিনিটমানলৈকে মই আকৌ ধুনীয়াকৈ মিক্স কৰি ভাজিম ল' পাৱাৰত
ইয়াতে নিজৰ নিজৰ আন্তাজ মতে নিমখ দিব লাগিব ঠিক তেনে ধৰণে এক চামুচ জহত দি দিছোঁ নিমখ হালধি দি দিছোঁ এক চামুচৰ কম অকণমান ভাবি চালে অতি সহজ বস্তুখিনি খালি অলপ অলপ যিখিনি বস্তু লাগে সেইখিনি আগে ৰেডি কৰি ল'ব লাগে আৰু এইখিনি ফ্ৰাই কৰোঁতে ধৰক পাঁচ মিনিটৰ পৰা দহ পোন্ধৰ মিনিট লাগে তাৰপিছত চিম্পল চিতল মাছৰ তৰকাৰী ৰেডি হৈয়ে যায় অকণমান ধনিয়াৰ গুড়ি আছিলে মই ধনিয়াৰ গুড়িও দি দিলোঁ থাকিলে থাকে আছিলে কাৰণে দিলোঁ নিদিলেও হৈ যায় যিমানে মছলা কম খায় সিমানে ভাল আৰু কালাৰটোৰ কাৰণে অকণমান জলকীয়াৰ গুড়ি দিছোঁ সেইখিনি আকৌ মিক্স কৰি মই ধুনীয়াকৈ ভাজি ল'ম কম জুইত যিমানে লাৰি লাৰি ভাজিব পাৰে সিমানে ভাল কাঢ়া জুইত ভাজিব নালাগে বস্তুটো খুব কাঢ়া ফ্ৰাই হৈ গ'লেও ভাল নালাগে গোটেই গেছটো কমাই পেলাই সিজিব দিব লাগে মোৰ প্ৰায় হৈয়ে গৈছে ভাজা ধুনীয়া এটা গোন্ধ আহিছে দেখিবলৈও কালাৰটো ধুনীয়া লাগিছে এতিয়া মই ইয়াতে অকণমান মছলা বাকীটোতে অকণমানে গৰম পানী লৈ ইয়াতে বাকি দিছোঁ মছলাখিনি যেন কেৰাহীত লাগি নধৰে তাৰ কাৰণে অকণমান মছলাত পানী অকণমান দি দিব পাৰে ভাজি থাকোঁতে মোৰ মছলা ৰেডি হৈ গৈছে মই এতিয়া ইয়াতে গৰম পানী সৰু ঘটিৰে এঘটি দি দিম এইটো পানী দিয়াটো নিজৰ নিজৰ আইডিয়াৰ কথা মই মানে বেছি নবনাওঁ গতিকে মই গৰম পানী এঘটি ইয়াতে দি দিম সৰু ঘটিৰে প্ৰিয় বন্ধুসকল মই আপোনালোকৰ ওচৰত ইমান কষ্ট কৰি ভিডিঅ'বিলাক ধৰক বনাই দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোক হয়তো চাগে বেছি নাচায় আপোনালোকে চালে হয়তো মোৰ অকণমান হেল্প হ'ব আৰু আগলৈ আগুৱাই যাবৰ কাৰণে এটা হেঁপাহ থাকিব ইচ্ছা যাব গতিকে আপোনালোকে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেলটো টিপি দিব লগতে কমেণ্ট কৰি ভাল হ'লেও জনাব বেয়া হ'লেও জনাব এয়া মোৰ আঞ্জাহে উতল আহিছে গতিকে মই ইয়াতে মাছৰ কলঠি খালত মই দি দিম এয়া কলঠি বুলি কয় আমাৰ অসমীয়া মানুহে এইখিনি কলঠিৰ খালত মই দুজন তিনিজনৰ কাৰণে বনাইছোঁ গতিকে মই বেছি পানী দিয়া নাই আকৌ মই
ini 5 menitৰ কাৰণে উতলিব দিম তাৰ পিছত নৰিয়া চিতল মাছৰ তৰকাৰী ৰেডি এইফালে মোৰ কেৰাহী পাতি দিছো আৰু এখন মই সিম্পল আঞ্জা বনাই দেখুৱাম গতিকে মই ইফালে কেৰাহী পাতি দিছো আৰু এয়া মোৰ চিতল মাছৰ চিতল মাছৰ বেহাৰ তৰকাৰীখন এ হৈছে মই গেছটো অফ কৰি দিছো দিয়ে এইফালে মই কেৰাহী গৰম হ'বলৈ দিছো চামুচৰ অলপ বেছি মিঠাতেল দি দিছোঁ ইয়াতে মই অকণমান মিঠি গুটি দি দিছোঁ আমি পাঁচফোৰণ বুলিও কওঁ লগতে এটা শুকান জলকীয়া আৰু মাহপাত এইখিনি মই এতিয়া ধুনীয়াকৈ ভাজি ল'ম ইয়াতে মই এতিয়া জিকা আৰু আলুখিনি ধুনীয়াকৈ ভাজি ল'ম কেতিয়াবা মচলাৰ লগতে অলপ টেঙাও খাবৰ মন যায় গতিকে মই এখনটো মচলাৰে বনালোঁ গতিকে মই জিকা আৰু আলুখিনিত মই অকণমান থেকেৰা দি বনাম আঞ্জাখন অলপ টেঙা জ্বলা হ'ব খুব ভাল লাগিব খাই এই গৰমৰ দিনত মই জিকা আলুখিনি সিজি যোৱালৈকে মই ফ্ৰাই কৰিছোঁ এতিয়া মই বিলাহীখিনি ইয়াতে এটা বিলাহী কাটি থৈ দিছিলোঁ এতিয়া বিলাহীখিনিও মই একেলগে ভাজিম এইখিনি মই এতিয়া ঢাকন এখন দি থৈ দিম 5 মিনিটৰ কাৰণে ইয়াতে মই নিজৰ নিজৰ আন্দাজমতে নিমখ হালধি দিলে হ'ল মই ঠিক তেনেকৈ নিমখ আৰু হালধিখিনি দি দিম দি পেলাই মই ঢাকি পেলাই 5 মিনিটৰ কাৰণে সিজিবলৈ দি থৈ দিম প্ৰিয় বন্ধুসকল আপোনালোকৰ দীঘলীয়া অকণমান ভিডিঅ'টো হোৱাৰ কাৰণে হয়তো ব'ৰ লাগিছে কিন্তু আপোনালোকে শেষলৈ চাব আশা কৰোঁ চাই ভাল পাব মই বাৰু মাজতে এক ফাঁকি পাৰাই নৰাই এটি গান গাই দিছোঁ আপোনালোকে ভাল হয়নে নহয় ক'ব পৰিচয়বিহীন যাযাবৰ লগৰি অকল হৰিয়া মই বিচাৰিছিলো গৰি পৰিচয়বিহীন যাযাবৰ লগৰি অকল হৰিয়া মই বিচাৰিছিলো গৰি আমি যে চিনাকি বহু যুগৰে আৰু নোৱাৰোঁ দে গাব এতিয়া মোৰ তৰকাৰী সিজি গৈছে মই এতিয়া ইয়াতে গৰম পানী দি দিছোঁ
2 গ্লাস এখিনি এটা মই হিজি বলে দিম আৰু লগতে ইয়া মই ঠেকেৰা হিজি বলে মানে পানী জুবুৰাই থৈ দিছিলোঁ এখিনি ধুনিয়া কৈ কুমলিছে এটা মই ইয়াতে দি দিম ইয়া ঠেকেৰা হয় টেঙা লাগে এইখিনি উতলিলে মই ইয়াতে মাছ দুটুকুমান দি দিম তাৰপিছত মোৰ টেঙাৰ আঞ্জা ৰেডি বেছি মানে নবনাওঁ মই কাৰণ এজন বা দুজনৰ কাৰণে বনাইছোঁ গতিকে মানুহে বস্তু আলনি কৰাটো খুব বেয়া গতিকে যিমান পৰিমাণৰ লাগে সিমানৰ বনাব লাগে গতিকে মই দুজন বা তিনিজনৰ জোখত বনাইছোঁ এয়া এতিয়া নিজৰ নিজৰ জোখত বনালে হ'ল প্ৰিয় বন্ধুসকল এয়া মোৰ চিতল মাছৰ টেঙাৰ আঞ্জা ৰেডি মোৰ দুইখন আঞ্জা ৰেডি আপোনালোকে দেখিলে আশা কৰোঁ আপোনালোকে চাই ভাল পাব